ৱেলকাম বেক টু মাই চেনেল অসমকে স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'ত দেখুৱাম আপোনালোকক আমাৰ দফাগানা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত চলি থকা যুৱ মহোৎসৱ আৰু হবিপাও সমাৰোহৰ আজি চতুৰ্থ দিনৰ কাৰ্যসূচী অৰ্থাৎ মুকলি সভা চতুৰ্থ দিনৰ কাৰ্যসূচী অৰ্থাৎ আজি অন্তিম দিন এই মহোৎসৱৰ আজি অন্তিম দিন। এই অন্তিম দিনৰ এটা শোভাযাত্ৰা উলিয়াবলৈ হৈছে। এই শোভাযাত্ৰা এটা হৰিণ যিটো শোভাযাত্ৰা উলিয়াব সেই সম্পৰ্কে আমাক বিদ্যালয় ক'ব। আমাৰ এই দফাগানা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক তথা মোৰ সহকৰ্মী ঢকুৱাখানা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰচাৰী অংশ যুৱ মহোৎসৱৰ অভিভাৱক সমাৰোহৰ আজি অন্তিম দিনৰ যি বৰ্ণাঢ্য শোভাযাত্ৰা কাৰ্যসূচী আমি আয়োজন কৰিবলৈ আগবাঢ়িছোঁ। ইয়াৰ দেখিছে আপোনালোকে কলমাথল পৰিৱেশ। আমি ইয়াৰ বৰ্ণাঢ্য কাৰ্যসূচীত আমি বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীৰ লোকসকলৰ বৰ্ণাঢ্য শোভাযাত্ৰা কাৰ্যসূচী আমি আগবঢ়াই লৈ যাব বিচাৰিছোঁ। ইয়াৰ জৰিয়তে যাতে সমাজখনলৈ আমি আমাৰ জনগোষ্ঠীৰ মাজত প্ৰিয় অক্ষতা প্ৰিয় অক্ষতাৰ এক সম্প্ৰসাৰিত ভাৱ যাতে আমি সমাজৰ মাজত লৈ যাব পাৰোঁ ইয়াৰ আমি প্ৰয়াস কৰিছোঁ। আৰু আমাৰ ঢকুৱাখানা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও আৰু শিক্ষক কৰ্মচাৰীসকলেও আজি সকলোৱে পূৰ্ণ সহযোগিতা ইয়াত আগবঢ়াইছে আৰু এক আনন্দমুখৰ পৰিৱেশ ইতিমধ্যে বিৰাজ কৰিছে। আৰু আমি সকলোৱে মিলি এই বৰ্ণাঢ্য কাৰ্যসূচী সফল সমাপ্তি ঘটাবৰ কাৰণে আমি চেষ্টা চলাইছোঁ। আৰু আপোনালোকৰ সহায় সুবিধাও আমি কামনা কৰিছোঁ যে আপোনালোকে আমাৰ এই বৰ্ণাঢ্য কাৰ্যসূচীৰ জৰিয়তে যি জনগোষ্ঠীৰ লোকসকলৰ সম্প্ৰসাৰিত যি একত্ৰিত ভাৱধাৰা এই ভাৱধাৰা যাতে অটুট ৰাখিবলৈ আপোনালোকে প্ৰয়াস কৰিব যত্ন কৰিব এই আশাৰে আমি আজি বৰ্ণাঢ্য কাৰ্যসূচীটো আমি আগবঢ়াই লৈ যাবলৈ যত্ন কৰিছোঁ। তথা ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱক অভিভাৱিকাসকলক আমি এই বৰ্ণাঢ্য কাৰ্যসূচীত অংশ ল'বৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। যাত্ৰা আৰম্ভ হৈছে আছে আমাৰ লগত আছে তেখেতক সুধিব বিচাৰিছোঁ তেখেতৰ মুখেৰে শুনো তেখেতৰ আজি অনুভৱ কেনেকৈ আজি হাইস্কুল শোভাযাত্ৰা এখন ওলোৱাৰ পিছত আপোনাৰ কেনেকৈ অনুভৱ আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন সা সজ্জাৰে বিভিন্ন জাতি জনগোষ্ঠীৰ সা সজ্জা বা অসমীয়া সংস্কৃতিৰ বিভিন্ন সা সজ্জাৰে তেওঁলোকে আজি এটি সাংস্কৃতিক শোভাযাত্ৰা কৰিছে। সেই শোভাযাত্ৰাৰ দ্বাৰা আমি সম্প্ৰীতি মাতৃত্ববোধ ছাত্ৰীসকলৰ মাজত যাতে বিৰাজ কৰে তাৰে লক্ষ্য কৰি আমি এটি সাংস্কৃতিক শোভাযাত্ৰাটি আৰম্ভ কৰিছোঁ আৰু খুব সুন্দৰ হৈছে। আমাৰ প্ৰথম ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু আমাৰ অভিভাৱক অভিভাৱিকাসকলে ইয়াত অংশগ্ৰহণ কৰিছে। গৌৰৱবোধ কৰিছোঁ আমাৰ বিদ্যালয়খনে এটি সাংস্কৃতিক শোভাযাত্ৰা আয়োজন কৰি অনন্য নিদৰ্শন দাঙি ধৰাৰ বাবে এই সাংস্কৃতিক শোভাযাত্ৰাৰ দ্বাৰা তেওঁলোকৰ মাজত আমাৰ কিছুমান হেৰাই যোৱা সংস্কৃতি যেনে আমাৰ ইয়াত আহিছে আমাৰ মাছ ধৰা সংস্কৃতি বা বিভিন্ন আয়তী ইত্যাদি বিভিন্ন সা সজ্জাৰে আহিছে ইয়াৰ দ্বাৰা আমাৰ কিছুমান সংস্কৃতিৰ লগত ছাত্ৰ ছাত্ৰীসকল পৰিচয় কৰাই দিয়া হৈছে। লগতে এই শোভাযাত্ৰাৰ দ্বাৰা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক উত্তৰণ ঘটিব সাংস্কৃতিক উত্তৰণ ঘটিব। আপুনি অংশগ্ৰহণ কৰি কেনেকুৱা লাগিছে? ভাল লাগিছেনে? মানে বহুত ভালেই লাগিছে। হয় ভাল লাগিছে মানে আচলতে বিদ্যালয়বিলাকত এনেকুৱা সৰ্বাংগীন ছাত্ৰ ছাত্ৰীসকলৰ উন্নতিৰ কাৰণে সকলোবিলাক কাৰ্যসূচী আমি ল'ব লাগে। হয় পঢ়া শুনাৰ লগতে তেওঁলোকৰ যিবিলাক মানে
I'm
সিদ্ধান্ত পাত্র আজি খুব ভাল দিন ভাল লাগিছে এনেকুৱা বছৰত এবাৰে আহে গতিকে এনেকুৱা অনুষ্ঠান পালে আমাৰ বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলক সজাগ উৎসাহিত হ'ব গতিকে ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে ভাল আৰু বহুত বহুত ধন্যবাদ হয় বহুত ভাল লাগিলে মানে মানে গম পাইছো যি গম পাইছো মানে সকলো ছাত্ৰ শিক্ষয়িত্ৰী ছাত্ৰ-ছাত্ৰী ভাল পাইছে আজি যাত্ৰাখন আৰু যথেষ্ট অনুপ্ৰাণিত হৈছে আৰু এনেধৰণে আমাৰ কৃষ্টি সংস্কৃতিও বজাই ৰাখিবলৈ আমি দেখি তেওঁলোকে ভৱিষ্যতেও আহিবলগীয়া দিনবিলাকত তেওঁলোকে যথেষ্ট উপকৃত কৰিব বুলি আমি আশা কৰিব পাৰিম হয় ন ধন্যবাদ খুব সুন্দৰভাৱে হৈছে শৃংখলাবদ্ধভাৱে হৈছে ছাত্ৰ ছাত্ৰীসকলে অসমৰ বিভিন্ন লোক সংস্কৃতিক প্ৰদৰ্শন কৰিছে খুব ভাল হৈছে আমি ছাত্ৰ ছাত্ৰীসকলে শুভেচ্ছা জনাওঁ ধন্যবাদ বিভিন্ন ধৰণৰ ভাওঁদৰি এয়া গাঁৱৰ মাজতে ঠাণ্ডা যে এইটো পিন্ধি অলপ অলপ ঠাণ্ডা লাগিছে কিন্তু ৰ'দৰ পৰা হৈ গৈছে ভিৰটো ভালেই লাগিছে মোৰ বহুত ধুনীয়া অনুভৱ হৈছে প্ৰথমবাৰ বাবে এইটো সাজ পিন্ধিলোঁ ঠাণ্ডা অনুভৱ আছিলোঁ গৰমটো কাৰণে অলপ গৰমকৈ আহিছে বাৰু